কারেন্টৰ কাৰণে অনুৰোধ জনাম। ৰাণু দেৱনা বিনু বৰুৱা, ৱাহিদ আলী, আয়ুষ্মান অসমৰ কাৰ্ড দিয়াৰ ব্যৱস্থা কৰিলে আৰু এই আয়ুষ্মান অসমৰ কাৰ্ডখনত আয়ুষ্মান ভাৰতৰ কাৰ্ডত তেনেকৈ 5 লাখ টকালৈকে আমাৰ ৰোগীসকলে সুবিধা পাব। এই কাৰ্ডখনতো 5 লাখ টকালৈকে সুবিধা দিয়া হৈছে। আজি আমি চৰাইদেউ জিলাৰ হেডকোৱাৰ্টাৰ সোণাৰীত মুখ্যমন্ত্ৰী জন আৰোগ্য যোজনাৰ অধীনত আয়ুষ্মান অসমৰ কাৰ্ড আমি বিতৰণ কৰিলোঁ। অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই আমাৰ চৰকাৰ দুবছৰ পূৰ্তি উপলক্ষে অসমবাসী ৰাইজলৈ এটা উপহাৰ আগবঢ়াইছে আৰু আমাৰ যিসকল অসমৰ জনসাধাৰণৰ ৰোগ হয় বা তেনেকুৱা ৰোগী সেইসকলৰ সুবিধাৰ কাৰণে এই আয়ুষ্মান অসম নামৰ কাৰ্ডখনৰ জৰিয়তে 5 লাখকৈ টকা খৰচ কৰাৰ সুবিধা প্ৰদান কৰিছে। আজি ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যেনেকৈ আয়ুষ্মান ভাৰতৰ কাৰ্ড আমাৰ হিতাধিকাৰীসকলক দিছে, তাৰ 5 লাখ টকা ট্ৰিটমেণ্টৰ কাৰণে খৰচ কৰাৰ সুবিধা প্ৰদান কৰিছে আৰু ভাৰতবৰ্ষৰ বিভিন্ন হস্পিটেলত তাৰ সুবিধাটো পাব। প্ৰায় 1500 ৰোগৰ চিকিৎসা কৰিবৰ কাৰণে সুবিধা আছে আৰু ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্ত হস্পিটেলত সেই সুবিধা পোৱাৰ ক্ষেত্ৰত ব্যৱস্থা হয় আৰু অসমতো প্ৰায় আমাৰ 302খন হস্পিটেল ইয়াতে আমাৰ তাত এম্পেনেলত আছে। ইয়াত সকলো সেইখিনি হস্পিটেলতে সেইখিনি সুবিধা পাইছে আৰু যিসকলে আয়ুষ্মান ভাৰতৰ কাৰ্ড পাইছে, যিসকলৰ এতিয়া আমাৰ চাউলৰ কাৰ্ড আছে, আধাৰ কাৰ্ড আছে, সেইসকল সকলোকে আমাৰ মুখ্যমন্ত্ৰী মহোদয়ে আয়ুষ্মান অসমৰ কাৰ্ডখন দিয়াৰ ব্যৱস্থা কৰিছে। সেই কাৰ্ডখনৰ যোগেদিও 5 লাখ টকা পাব। সেই কাৰ্ডখনৰ যোগেদিও আয়ুষ্মান ভাৰতত যিমান হস্পিটেলত ট্ৰিটমেণ্ট কৰাৰ সুবিধা আছে, এই আয়ুষ্মান অসমৰ কাৰ্ডৰ জৰিয়তেও সকলো হস্পিটেলতে আমাৰ ট্ৰিটমেণ্ট কৰাৰ সুবিধা থাকিব আৰু অসমত বিশেষকৈ 302খন হস্পিটেলত ইয়াৰ সুবিধা আছে। আজি জনসাধাৰণে এইখিনি সুবিধা পাবৰ কাৰণে সক্ষম হৈছে। মুখ্যমন্ত্ৰী মহোদয়ক আমি বিশেষভাৱে ধন্যবাদ জনাইছোঁ আৰু জনসাধাৰণৰ সুবিধাৰ কাৰণে এই পদক্ষেপ লৈছে আৰু এই পদক্ষেপে জনসাধাৰণক সঁচাকৈ বহুত সকাহ দিছে। আজি আমাৰ সোণাৰী ৰাজহুৱা প্ৰেক্ষাগৃহত যি মুখ্যমন্ত্ৰী আয়ুষ্মান জন আৰোগ্য যোজনাৰ যি কাৰ্ড বিতৰণৰ আজি অনুষ্ঠান অনুষ্ঠিত কৰা হ'ল, আজি আমাৰ চৰাইদেউ জিলাত মুঠ 2,72,000 প্ৰকৃত হিতাধিকাৰী আছে। তাৰ ভিতৰত 2,09,300জনে এই কাৰ্ড পাবলৈ সক্ষম হৈছে আৰু 65,000জন খুব কম দিনৰ ভিতৰত 65,000জনে পাবলৈ সক্ষম হ'ব। গতিকে আমাৰ এই 2,72,000জনৰ যি এই আয়ুষ্মান কাৰ্ড পাব, আয়ুষ্মান অসমৰ কাৰ্ড মুখ্যমন্ত্ৰী আৰোগ্য যোজনাৰ পৰা পাব, তেখেতসকল 5 লাখকৈ তাৰমানে চিকিৎসাৰ সাহাৰ্য পাব আৰু অসমৰ 302খন মেডিকেলত সেইখিনি পাবলৈ সক্ষম হ'ব সুবিধাখিনি। আৰু তাৰোপৰি আমাৰ সোণাৰীত, বিশেষকৈ আমাৰ চৰাইদেউ জিলাৰ সোণাৰীত 2খন মেডিকেল আছে। এখন আমাৰ সোণাৰী চিভিল হস্পিটেল আৰু আমাৰ ওচৰতে আছে নাৰ্ছিং হোম কনকলতা, এই 2খনক পাবলৈ সক্ষম হ'ব। গতিকে সমগ্ৰ অসমবাসীয়ে অন্ততঃ এইখিনি সুবিধা পাবৰ কাৰণে সক্ষম হ'ব। তাৰোপৰি যিসকলৰ ৰেচন কাৰ্ড আছে, আয়ুষ্মান কাৰ্ড পোৱা নাই বা মুখ্যমন্ত্ৰী আয়ুষ্মান কাৰ্ডটো পাবলৈ এতিয়ালৈকে সক্ষম হোৱা নাই, ৰেচন কাৰ্ড থাকিলেও সেইখিনি সুবিধা পাবৰ কাৰণে তেওঁলোকে সক্ষম হ'ব আৰু খুব সোনকালে সকলোৱে এই কাৰ্ডখন পাবলৈ বা তেওঁলোকে আমাৰ চৰকাৰৰ পৰা সেইখিনি সুবিধা পাব